নমস্কার, এই মুহূর্তত লৈ আহিছো পাঁচটাকৈ গুৰুত্বপূৰ্ণ খবৰ। আৰু এনেধৰণৰ খবৰবোৰ নিতৌ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিবলৈ নাপাহৰিব। আজি প্ৰথমটো খবৰ হৈছে, আজি মাজবাটত উপস্থিত হৈ অসম চৰকাৰৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ৰাজ্য কপাই যোৱা গণধৰ্ষণৰ কাণ্ডৰ পৰিস্থিতি বুজ লয়। তেওঁ মাজবাটত পশু চিকিৎসালয়ৰ গেষ্ট হাউচৰ বিভিন্ন দল সংগঠনৰ নেতৃত্বৰ সৈতে আলোচনা কৰি পৰিস্থিতি বুজ লয়। ইয়াৰ পিছতেই মন্ত্ৰীগৰাকীয়ে সাংবাদিকৰ সন্মুখত কয় যে এই ঘটনাৰ তদন্ত ফাৰ্ষ্টট্ৰেক আদালত সম্পূৰ্ণ কৰা হ'ব। আৰু তেওঁ কয় ৰাজ্যৰ মুখ্যমন্ত্ৰী হিচাপে দত্ত হিমন্ত বিশ্ব শৰ্মাৰ দায়িত্বত থকালৈকে এনে ঘটনা কেতিয়াও সহ্য কৰা নহ'ব। হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ এনে ঘটনাক লৈ সদায় সষ্টম। নিৰ্বাচনৰ সময়ত কোড অফ কণ্ডাক্ট জাৰি হৈ থকাৰ বাবেহে এই ঘটনা সন্দৰ্ভত তেওঁলোকে মৌন হৈ আছিল বুলি কয় মন্ত্ৰীগৰাকীয়ে। এই ঘটনাত একাংশই ৰাজনীতিৰ ৰং সানিবলৈ চেষ্টা কৰিছে বুলিও অভিযোগ কৰে মন্ত্ৰীগৰাকীয়ে। তেওঁ কয় এনে ঘটনা কোনোকালেই ৰাজনীতিৰ ৰং সানিবলৈ দিয়া নহ'ব। আৰু দ্বিতীয়টো খবৰ হৈছে শিৱসাগৰত মৰেল পুলিচিঙত নিহত এজন লোক। ৰাজ্যত পুনৰ সংঘটিত হৈছে মৰেল পুলিচিঙৰ ঘটনা। সোমবাৰে পুৱা শিৱসাগৰ ফুকন নগৰৰ নপামত সংঘটিত হৈছে এই ঘটনাটো। গণপহাৰত পান গ'ল এজন যুৱকৰ, লগতে আহত হয় এজন। মৃত যুৱকজনৰ নাম পালু গোৱালা বুলি জানিব পৰা গৈছে আৰু আহতজনৰ নাম দাদু গোৱালা। এতিয়া জানিব পৰা মতে মোবাইল চুৰিৰ সন্দেহত এদল লোকে প্ৰহাৰ কৰিছিল যুৱক দুজনক। মৃত পালু গোৱালা ঘৰ শিৱসাগৰ ফুকন নগৰৰ 10 নং ৱাৰ্ডৰ বুলি জানিব পৰা গৈছে। ইতিমধ্যে আৰক্ষীয়ে এই কাণ্ডৰ লগত জড়িত 8জনক আটক কৰিছে। উল্লেখযোগ্য যে আটকাধীন কেইজনৰ মাজত 2জন নাবালক। আৰু তৃতীয়টো খবৰ হৈছে, এতিয়া ৰাজ্যৰ কেইবাটাও প্ৰান্তত আজি গোৱালপাৰাৰ জিলাৰ দুৰ্ধনৈ সংঘটিত হোৱা এই শিশুৰিক দলবদ্ধ ধৰ্ষণ কাণ্ড আৰু এই কাণ্ডৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ যোৱা এজন যুৱকক হত্যা কৰা ঘটনা সন্দৰ্ভত কাজলগাঁও আৰু ওদালগুৰিতো নিখিল বড়ো ছাত্ৰ সন্থাই বিভিন্ন দল সংগঠনৰ সহযোগত প্ৰতিবাদ জোৰ সমদলেৰে প্ৰতিবাদ সাব্যস্ত কৰে। চিৰাঙৰ কাজলগাঁৱত দুৰ্ধনৈ দুই জনজাতীয় কিশোৰীক দলবদ্ধ ধৰ্ষণ আৰু উত্তধৰ্ষণ কাৰ্যৰ প্ৰতিবাদ কৰিবলৈ গৈ হিৰণ্যময় শাকলাৰী নামৰ এজন যুৱক নিহত হোৱা ঘটনাই এমাহ অতিক্ৰম কৰাৰ পিছতো অসম চৰকাৰে বিশেষ ব্যৱস্থা নকৰাৰ প্ৰতিবাদত নিখিল বড়ো ছাত্ৰ সন্থাৰ চমুকৈ এবছুৱে জোৰ সমদল বাহিৰ কৰে। কাজলগাঁওস্থিত জিলা এবছুৰ কাৰ্যালয়ৰ সন্মুখত জোৰ সমদলৰ প্ৰস্তুতি লোৱাৰ সময়তেই আৰক্ষী লোকে বাধা প্ৰদান কৰিছে। এতিয়া আৰক্ষীৰ লোকসকলে এবছুৰ কৰ্মীৰ হাতৰ পৰা জোৰসমূহ বলপূৰ্বকভাৱে কাঢ়ি নিয়ে। পিছত জোৰ অবিহনেই এবছুৰ লগতে অন্যান্য সহযোগী দল সংগঠনৰ লোকসকলে প্ৰতিবাদী সমদল উলিয়াই কাজলগাঁও এলেকা পৰিভ্ৰমণ কৰে। এতিয়া প্ৰতিবাদী কাৰ্যসূচী অংশগ্ৰহণ কৰি এবছৰ সাধাৰণ সম্পাদক ফণীন্দ্ৰ বসুমতাৰীয়ে এই ঘটনাৰে জড়িত অভিযুক্তক আৰক্ষীয়ে সময়মতে গ্ৰেপ্তাৰ কৰাত সন্তুষ্টি প্ৰকাশ কৰিও অভিযুক্তসকলৰ বিচাৰ প্ৰক্ৰিয়া ফাষ্টট্ৰেক আদালত সম্পূৰ্ণ কৰি ফাঁচী দিয়াৰ দাবীও উত্থাপন কৰে। লগতে দুৰ্বৃত্তৰ আক্ৰমণত নিহত হিৰণময় শাকলাৰীৰ পৰিয়ালক আৰু ধৰ্ষিতা পৰিয়ালৰ একাকালীন আৰ্থিক সাহাৰ্যৰো দাবী জনায়। আৰু চতুৰ্থটো খবৰ হৈছে, বোকাখাটত গোপনে চলিছে বাম খেতিৰ। প্ৰশিক্ষণ জীপাল কৃষক সংঘই আনিলে পোহৰলৈ। অসম তথা উত্তৰ পূৰ্বাঞ্চললৈ কালমানিশা নমাৰ পৰা সৰ্বনাশী প্ৰাম অইল খেতিয়ক, যি সময়ত ভাৰতবৰ্ষৰ 111জন বিশেষজ্ঞ তথা বিজ্ঞানীয়ে আৰু অৰণ্য মানৱ যাদৱ পায়েং ডাঙৰীয়াই অনুপযোগী তথা জলস্তৰ পৰিৱেশ তথা জৈৱ বিচিত্ৰৰ পৰিপন্থী বুলি চিহ্নিত কৰি এই খেতিৰ বিৰোধ কৰিছে, তেনে সময়তে অসম তথা উত্তৰ পূবৰ জনতাৰ মত নোলোৱাকৈয়ে কৃষিমন্ত্ৰী অতুল বৰাই অতি কৌশলেৰে আৰু গোপনে খেতি কৰাৰ প্ৰশিক্ষণ দিয়াৰ কামত অগ্ৰক্ৰমিক নিয়োজিত কৰা ঘটনা আজি জীপাল কৃষক শ্ৰমিক সংঘৰ প্ৰতিনিধিয়ে ধৰা পেলাবলৈ সক্ষম হয়। তেনে ঘটনা সংঘটিত হৈছে কৃষিমন্ত্ৰী অতুল বৰাৰ গৃহ সমষ্টি বোকাখাটৰ দুৰ্খুটিমুখ পঞ্চায়তত। আশ্চৰ্যকৰ ঘটনাটো হ'ল কেৱল অগ্ৰক্ৰমীক লৈ অনুষ্ঠিত কৰা গোপন প্ৰশিক্ষণক ধৰা পেলাই বাধা আৰোপ কৰা জীপাল কৃষক শ্ৰমিক সংঘক প্ৰতিনিধিত্বৰ ওপৰত ক্ষুব্ধ হৈ পৰে অগ্ৰপৰ পালি নেতা কেইজন। সবস্ত ৰাইজৰ ওপৰত দমভালি মাৰি হ'লেও সৰ্বনাশী প্ৰাম অইল খেতি কৰি ভাতৃঘাটি সংঘৰ্ষ নমাবলৈ কুণ্ঠাবোধ নকৰা অতুল বৰাৰ কাণ্ডৰ প্ৰতি তীব্ৰ ক্ষোভ উজাৰে জীপাল প্ৰতিনিধিবৰ্গই। আৰু পঞ্চমটি গুৰুত্বপূৰ্ণ খবৰ হৈছে, লোকসভাত ভাষিক বৈচিত্ৰ হিন্দী সংস্কৃত বাংলা অসমীয়াকে ধৰি বিভিন্ন ভাষাত সাংসদে ল'লে শপত। অষ্টাদশ লোকসভাৰ আজিৰে পৰা আৰম্ভ হৈছে প্ৰথমখন বিশেষ অধিৱেশন।
এই অধিবেশনৰ প্ৰথম দুদিনত সাংসদলৈ নিৰ্বাচিত হৈ অহা সাংসদসকলে শপত গ্ৰহণ কৰে। এই শপত গ্ৰহণৰ অনুষ্ঠানতেই পৰিলক্ষিত হ'ল ভাৰ্ষিক বৈচিত্ৰ। দেশৰ ভিন্ন ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলৰ পৰা নিৰ্বাচিত হৈ অহা এই সাংসদসকলৰ প্ৰত্যেকৰে ভাষা সংস্কৃতিৰ মাজত আছে বৈচিত্ৰ। ভাৰতৰ ৰাজ্যভেদে এই ভাষিক সাংস্কৃতিক ভৌগোলিক বৈচিত্ৰতাই যিদৰে দেশখনক বৈচিত্ৰময় কৰি তুলিছে, সেইদৰে সংসদলৈ এই অঞ্চলসমূহৰ পৰা নিৰ্বাচিত হৈ অহা প্ৰতিনিধিসকলে শপত গ্ৰহণৰ সময়ত দাঙি ধৰিলে এই বৈচিত্ৰময় ভাৰতৰে চানেকি। কোনোবাই যদি হিন্দীতেই শপত গ্ৰহণ কৰিলে, আন কোনোবাই আকৌ সংস্কৃতত গ্ৰহণ কৰিলে শপত। আঞ্চলিক ভাষাসমূহতো শপত গ্ৰহণ কৰিলে বহুজনে। সংসদত দেখা গ'ল ডুগ্ৰী, বাংলা, অসমীয়া, উৰিয়া আদি ভাষাতো সাংসদসকলে শপত গ্ৰহণ কৰা, বাদ পৰি নৰল ইংৰাজীও। লোকসভাত সাংসদ হিচাপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও প্ৰথমে জয় শ্ৰীৰাম ধ্বনিৰ মাজতে হিন্দীত শপত গ্ৰহণ কৰে।